বানৰ পাছতে ব্যাপক গৰাখহনীয়াৰ কবলত পৰিছে মাজুলীৰ নদীকাষৰীয়া অঞ্চল আৰু মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ মিছামৰা অঞ্চলত যি মিছামৰাত পূৰ্বতে যি সুৰক্ষাৰ কাম কৰা হৈছিল সোৱনশিৰ খহনীয়াৰ পৰা সুৰক্ষা দিবলৈ যি কাম কৰা হৈছিল সেই কাম কিন্তু এটা বছৰৰ ভিতৰতে এইখিনি সোমনশিৰীয়ে বৰ্তমান খহাই লৈ গৈছে আৰু তাৰ পৰি পৰিপ্ৰেক্ষিততে সকলো ৰাইজ ইয়াত এই যি খহনীয়াগ্ৰস্ত এলেকাত আহি উপস্থিত হৈছে মই দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ কেইবাখনো গাঁৱলৈ আচলতে এই সোৱণশিৰ খহনীয়াই বৰ্তমান ভাবুকি কঢ়িয়াই আনিছে আৰু বৰ্তমান গাঁওবাসীয়ে এই খহনীয়াগ্ৰস্ত অঞ্চলৰ ওচৰত প্ৰতিবাদ কৰিছেহি মই দেখুৱাইছোঁ মৰাবাসীয়ে ইয়াত আপোনালোকৰ অঞ্চলত যি সোৱনশিৰ বৰ্তমান ব্যাপক খহনীয়া গৰাখহনীয়া লাগিছে তাৰ যি সুৰক্ষাৰ কাম কৰা হৈছিল আচলতে দেখিবলৈ পোৱা গৈছে যে যোৱা বছৰ কৰা এই সুৰক্ষাৰ কাম এটা বছৰৰ ভিতৰতেখিনি আচলতে উটুৱাই লৈ গ'ল হয় ইয়াতে আমি ঠিকাদাৰক গভমেণ্টে কাম কৰিব দিয়াৰ পাছত ইয়াত যিটো ধৰণৰ নিম্নমানদৰ কাম কৰি গৈছে এই কামৰ দ্বাৰাই আজি আমি এই ৰাইজে ভুগিবলগীয়া হৈছে এই কামৰ পৰা আমি কোনো সুৰক্ষিত পোৱা নাই এই কামটো আমাৰ আচলতে এনেকুৱা হৈছে আমি যিমানখিনি আমি সপোন আছিলে এই আমাৰ জেগাটো সুৰক্ষিত হ'ব কিন্তু আমি সেই ধৰণৰ আমি পোৱা নাই আৰু ঠিকাদাৰ পক্ষই যোনটো হিচাপত বনাব লাগিছিলে সেই হিচাপত নবনাৰ কাৰণে আজি আমি গৰা কহনীয়াত পুনৰ গৰা কহনীয়া কবলত আমি পৰিবলৈ বাধ্য হৈছোঁগৈ নিশ্চিতভাৱে আচলতে পুনৰ গৰাখহনীয়া ক'বলৈ পৰিবলৈ বাধ্য হৈছে কাৰণ যেনেদৰে কাম কৰিব লাগিছিল সুৰক্ষাৰ কাম কৰিব লাগিছিল সেই তেনেদৰে কৰা নহ'ল আৰু তাৰ বাবেই বৰ্তমান সময়ত যি খহনীয়া লাগিছে এই খহনীয়াত আচলতে সকলো তেওঁলোকৰ যি কৃষিভূমিকে ধৰি তেওঁলোকৰ নিজৰ বাসগৃহ ভঙাৰ এক পৰিস্থিতি আহি পৰিছে কি ক'ব এই মুহূৰ্তত আচলতে বৰ্তমান সময়ত চৰকাৰ জিলা প্ৰশাসন বা জলসম্পদ বিভাগ ব্ৰহ্মপুত্ৰ বৰ্ড কোনোবা আহি ইয়াত উপস্থিত হৈছে নেকি অঁ উপস্থিত হয় কথাটো এনেকুৱা আজি ডেৰ বছৰৰ আগত স্বয়ং এই শ্ৰৱণশৃং নদীকণ একনং মিছা মৰা কহনীয়া কবলত পৰি পিনি আজি স্বয়ং মাননীয় পীয়ুষ হাজৰিকা মন্ত্ৰী পীয়ুষ হাজৰিকাদেৱে নিজে চাই ইয়াত দহ কোটি টকা দহ কোটি টকা অনুমোদন কৰা হৈছে তেওঁ দহ কোটি টকা অনুমোদন কৰাৰ বিপক্ষে আজি এক কোটি টকাও টীকাদাৰ কাম কৰা নাই নকৰাৰ কাৰণে আজি চফৰা চফৰিকৈ পৰি গৈছে অৱস্থা সেইটোৰ বিষয়ে সেইটো কাৰণে আমি ক'ব বিচাৰিছোঁ যে বিভাগীয় পক্ষই হওক প্ৰশাসনিক পক্ষই হওক বা ভাৰত চৰকাৰেই হওক অসম চৰকাৰেই হওক আজি টীকাদাৰৰ ওপৰত ৰিয়েকশ্যন কৰিব লাগে বুলি আমি জনসাধাৰণক প্ৰতিবাদ কৰিছোঁ নিশ্চিতভাৱে এনেদৰে কৰিবলৈ বাধ্য হৈছে আৰু বৰ্তমান কিবা গৰাকী মহিলা আছে মই জানিবলৈ চেষ্টা কৰিম আচলতে কেইদিনমানৰ ভিতৰতে হয়তো আপোনালোকৰ যি মূল পথ আপোনালোকৰ ঘৰখন ভাঙিবলগীয়া পৰিস্থিতি হ'ব অ পৰিস্থিতি হ'বতো আৰু গৰাটো পালেই আৰু এতিয়ালৈকে চাহ চোন কাম কৰি আছে এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই এইটো কাৰণে আমাৰ মিছামৰা বাহিক এতিয়ালৈকে গৰাটো সম্পূৰ্ণ হোৱা নোহোৱাৰ কাৰণে এতিয়া গড় বাঁহ ছিঙিব লগা হৈছে আৰু খেতি বাতিও এতিয়ালৈকে ৰোৱা ৰোৱা আদায় হ'ল এতিয়া মানুহবিলাক কি কৰি ব্যৱস্থা হ'ব এইটোকে আৰু চৰকাৰৰ পৰা বৰ্তমান মাজুলীৰ প্ৰায় সীমাত আছোঁ বুলি ক'লেও ভুল কোৱা নহ'ব আৰু বৰ্তমান সময়ত আচলতে এনেদৰেই যি কাম কৰিব লাগিছিল সুৰক্ষাৰ কাম কৰিব লাগিছিল সেনেদৰে নকৰাৰ বাবে বৰ্তমান গাঁৱৰ ৰাইজে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে বাৰম্বাৰ অভিযোগ দি আহিছে যে এই সুৰক্ষাৰ কাম শুদ্ধভাৱে কৰিব লাগে কিন্তু তাৰ পাছতো দেখা পোৱা গ'ল যে এই এই সুৰক্ষাৰ কাম শুদ্ধভাৱে নকৰাৰ বাবে বৰ্তমান গাঁৱৰ ৰাইজে ইয়াত প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে